মোৰ লগত দুজন মিচিং সম্প্ৰদায়ৰ যুৱক আছে, সাজন দলে আৰু দেবেন টাইট, দুইজন যুৱকক আমি আমাৰ কেমেৰা পাৰ্চনে দুইজন যুৱকক দেখুৱাব। তোমালোক অলপ ওচৰত আহা। দুজন যুৱকে গুৱাহাটীৰ দিছপুৰৰ পৰা তেওঁলোকে অযোধ্যালৈকে যাব আৰু খোজকাঢ়ি যাব, দুমাহ সময় লাগিছে বুলি কৈছে। আৰু ৰাস্তাত খোৱা বোৱাৰ কাৰণে তেওঁলোকে লগত ১০,০০০, ২০,০০০ টকা লৈ আহিছে। গতিকে তেওঁলোকৰ যি যাত্ৰা, এই যাত্ৰাৰ বিষয়ে আমি কথা পাতিম। তোমালোকৰ নামটো কোৱা আৰু তোমালোকে ক'লৈ যাব বিচাৰিছা? নমস্কাৰ, মোৰ নাম সাজন কদলে, মোৰ ঘৰ ধেমাজি চিলাপথাৰ চিলাউটি, আৰু আমি গুৱাহাটীৰ পৰা অযোধ্যা ৰাম মন্দিৰ প্লাছ দিল্লীলৈকে গৈ আছোঁ। আৰু মানে তাত যোৱা কাৰণটো সেইটো যে মানে অকণমান ইউনিক টাইপত, মানে এতিয়া ক'ব গ'লে মানে ইয়াতে আপুনি চাব পাৰে, ইয়াত লিখা আছে জয় আই অসম। মানে আমাৰ আমি অসমৰ বাহিৰত গৈ আছোঁ, আমাৰ অসমৰ ৰাইটিংটো কেনেকুৱা আছে মানে আন বেলেগ মানে গম পাওক। আৰু ইয়াত তলত লিখা আছে মানে মিচিং ৰেঙা মৈৰৈ, ইয়াৰ ওপৰত যিটোৱে মানে জয় আই অসম লিখা আছে, ইয়াৰ মিনিংটোৱে হৈছে মিচিঙত ক'ব গ'লে মিচিং ৰেঙা মৈৰৈ। ইয়াৰ আগতে খোজকাঢ়ি এনেকৈ গৈছা এবাৰ প্ৰথম? নাই, ক'তো যোৱা নাই এনেকুৱা, এইটো ফাৰ্ষ্ট টাইম। ঘৰত কি কৈছে? ঘৰত মানে মায়ে কান্দিছিলে মানে নাযাবি বুলি, মানে যদিহে যায় ট্ৰেইনৰ পৰা যা, গাড়ীৰ পৰা যা বুলি মানে। কিন্তু আমি মানে ভাবিলোঁ যে গাড়ীৰ পৰাটোতো চবেই যাব পাৰে, ভৰিৰ পৰাহে চবেই যাব নোৱাৰে, তো ভৰিৰ পৰা যাম আমি, লাগিলে মৰিয়ে থাকিম হ'লেও মানে গৈয়ে যাম, মানে এনেকুৱা মানে টাৰ্গেটটো, প্লেনিংটো ল'লোঁ আৰু। একচুৱেলি এই যি কৈছে ঠিকেই কৈছে, প্লেনিংটো আগৰ পৰাই আছিলে, এক দুবছৰ আগৰ পৰাই। যিমান আৰু অসমবাসীক ৰাইজক এই ক'ব বিচাৰিছোঁ, যিমান আপোনালোকে ছাপৰ্ট কৰক, কিবা এটা যদি আমাৰ কম হয়, পইচা পাতি কম হয়, আপোনালোকে স্কেনাৰ বাৰকোড আছে আমাৰ, তাত এটকা দুটকা হ'লেও আপোনালোকে দিব পাৰে মৰমত। আৰু পিছফালে দেখুৱাইছে অসমৰ পৰা অযোধ্যা ও দিল্লীলৈকে যাব, আসাম টু অযোধ্যা এণ্ড দিল্লী। 20 অক্টোবৰৰ পৰা পদযাত্ৰা আৰম্ভ কৰিছে তেওঁলোকে, ইউটিউব ফেচবুকত তেওঁলোকে আছে। আৰু দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহক তেখেতসকলে লগ পাব বিচাৰে। ইয়াত সাজন দলে তেওঁ লিখিছে, তেওঁৰ আৰু কিউ আৰ কোড এটা দিছে, যদি কোনোবাই কিবা দিব বিচাৰে তো তেওঁলোকে ৰিকুৱেষ্ট কৰিছে। মই আকৌ এবাৰ কথা পাতিব বিচাৰিছোঁ, অকণমান ধৰি দিয়া। কেতিয়া এনেকৈ ভাবিলা যে যাম বুলি? মই যোৱা বছৰৰ পৰা ভাবি আছোঁ মানে, কিন্তু লগৰ নাছিলে মানে, তাৰপাছত ইয়াক মই ক'লোঁ, সি ঠিক আছে যাম বুলি। আৰু তাৰ যোৱা প্লেনিংটো ৰাম মন্দিৰৰ সেৱা কৰাৰ পাছত মোদী ছাৰক লগ কৰাটো সেইটো যে আমাৰ অসমত ক'ব গ'লে মানে টেলেণ্টৰ অভাৱ নাই, বহুত ইয়াত টেলেণ্ট ল'ৰা ছোৱালী আছে। পঢ়া শুনা কৰাৰ পাছত জব বা চাকৰি কৰিবলৈ চেন্নাই বেংগালুৰু যাবলগীয়া হৈ যায়। যদি আমাৰ ইয়াত প্ৰতিটো অসমৰ প্ৰতিটো ডিষ্ট্ৰিক্টত এটা এটা কোম্পানী, আইটি কোম্পানী, ছফ্টৱেৰ কোম্পানী, এনেকুৱা কোম্পানী বহাই দিলে বাহিৰত যাবলগীয়া নাই মানে। আমিও এনেকুৱা বিচাৰোঁ যে ঘৰৰ নিজৰ, আমি খেতি কৰোঁ না, নিজৰ খেতিৰ ভাত খাই কিনি অফিচত কাম কৰিব যাব ইচ্ছা আছে, কিন্তু সেইটো সপোনটো কেতিয়া পূৰা কৰিব? সেইটোৰ কাৰণে মোদী ছাৰক লগ কৰিম। আৰু অমিত শ্বাহক লগ কৰাৰ কাৰণটো সেইটো যে আমাক ভাৰতৰ মানে হিন্দু ৰাষ্ট্ৰ কেতিয়া দিব, সেইটো সুধিব ইচ্ছা আছে। মানে এপইণ্টমেণ্ট পাইছা নেকি? এপইণ্টমেণ্ট পোৱা নাই, সেইটো মই আশাবাদী যে আমাৰ মামাই এইটোক লগ কৰাৰ এইটো মেনেজমেণ্টটো কৰি দিব বুলি। কথা বতৰা হৈছে নেকি মামাৰ লগত? মই পাতিম, ট্ৰাই কৰিম পাতিবলৈ। জিৰণিতে আজি একচুৱেলি এতিয়ালৈকে ভাত খোৱা নাই, টাইমটো প্ৰায় এতিয়া 2টামানে বাজিছে, ৰাতিপুৱাৰ পৰা একো খোৱা নাই। ৰাস্তাত এতিয়া খাব লাগিব কিবা এটা, আৰু ৰাতি সন্ধিয়ামানত 4টা-5টা বজাৰ পৰা দানা আৰু মন্দিৰত আমি থাকিম। আৰু ইফালে কিবা কি কৈছিলে, দানা আৰু মন্দিৰ, দানা আৰু মন্দিৰ আৰু পেট্ৰল পাম্প, আৰু বাকী টেংক লৈ আনিছোঁ আমি, তাতে হ'ব বিজন। এইধৰণে দুজন যুৱকে আজি তেওঁলোকে দিছপুৰৰ পৰা আৰম্ভ কৰিছে। আৰু আমি জনালোঁ যে সবিশেষ যে দুজন মিচিং সম্প্ৰদায়ৰ যুৱকে তেওঁলোকে যাব অযোধ্যালৈকে আৰু তাৰপিছত নতুন দিল্লীলৈ যাব। তেওঁলোকে এই খোজকাঢ়ি, মই তেওঁলোকে একে খালী ভৰি আছে তেওঁলোকে দেখুৱালোঁ। আৰু তেওঁলোকে বাটত তেওঁলোকে কৈছে যে পেট্ৰল ডিপু আৰু থানা বা মন্দিৰত এনেধৰণে তেওঁলোকে অলপ সময় জিৰণি লৈ যাব, ৰাস্তাত খাই খাই যাব। আৰু তেওঁলোকে ৰাতি শুবলৈ যদি চান্স পায় মন্দিৰতে কেতিয়াবা শুব, আৰু কিবা অসুবিধা হ'লে থানাৰ সৈতে যোগাযোগ কৰিব বুলি জনাইছে।
গতিকে এই দুইজন যুবকৰ যি এটা অভিনৱ প্ৰচেষ্টা তাৰ বাবে আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰা আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।